হ্যালো এভরিওয়ান, কিহৰ সকলোৰে আশা কৰিছোঁ সকলোৱে ভালে আছে। কেইদিনমান আগতে এটা ষ্টৰি দিছিলোঁ ইনষ্টাগ্ৰামত যে এটা Q&A ভিডিঅ' বনাম, যদি আপোনালোকে কিবা কুৱেশ্যনছ আছে মোলৈ পঠিয়াব পাৰে। আৰু এইকেইদিন কামৰ ব্যস্ততাৰ কাৰণে মই পাহৰি থাকিলোঁ ভিডিঅ'টো বনাবলৈ। কালি এটা ভাইটিয়ে মোক মেছেজ কৰিছে, দাদা ইমান কষ্ট কৰি কুৱেশ্যনছখিনি পঠিয়ালোঁ, আপুনি এনচাৰ নিদিলে দেখোন। চ' মই ভাবিলোঁ আজি যিহেতু ফ্ৰী আছোঁ কিবা এটা ভিডিঅ' বনাই থৈ যাওঁ। আৰু আজি ভিডিঅ'টো মই আৰু এটা কাৰণে বনাবলৈ বিচাৰিছোঁ। মোক কেইজনমান ভাইটিয়ে মেছেজ কৰিছিলে যে দাদা মই ফিল্ম মেকিং শিকিবলৈ বিচাৰিছোঁ আপোনাৰ লগত, যদি আপুনি মোক অকণমান হেল্প কৰি দিব পাৰে মই যথেষ্ট উপকৃত হ'ম, যিহেতু মোৰ ঘৰৰ আৰ্থিক অৱস্থা ইমান ভাল নহয় যে মই ফিল্ম মেকিং বা তেনেকুৱা স্কুলত গৈ পিনি মই কিবা শিকিব পাৰিম। চ' মই আপোনালোকৰ থাকি কেনেবাকৈ শিকিব পাৰিম নেকি? কিন্তু ভাইটি মোৰ প্ৰব্লেমটো হৈছে, আমি এতিয়া য'ত শ্বুট কৰি আছোঁ আৰু আমাৰ বহুত টাইট শ্বিডিউল চলি আছে মানে এইকেইদিন, তো যদি তুমি আহাও লগত মানে কৰিবৰ কাৰণে মই ইমান টাইম দিবলৈ দিগদাৰ হ'ব এইকেইদিন। আৰু এজন দুজন নহয় মোক যথেষ্ট সংখ্যক লোকে মেছেজ কৰি আছে। চ' মই এটা কথা ভাবিলোঁ, যদি মই ধৰি লওক সৰু সুৰা কিছুমান টিউটৰিয়েল ভিডিঅ' বনাই মই ইয়াতে আপলোড কৰিব পাৰোঁ, আপোনালোকৰ সকলোৰে কাৰণে সুবিধা হ'ব। আৰু যদি আপোনালোকৰ মনত আছে মই দুটা ভিডিঅ' বনাইছিলোঁ, এটা ফেচবুকৰ এটা লাইট ৰুমৰ, আৰু যথেষ্ট সংখ্যক লোকে ভালো পাইছিলে। চ' মই ভাবিলোঁ যে ফিল্ম মেকিং বা ফটোশ্বপ দুইটা বস্তু ইয়াতে ষ্টাৰ্ট কৰোঁ। যদি আপোনালোকৰ কোনোবা চিনাকি ভাইটি ভণ্টি বা কোনোবা চিনাকি আছে যি ফিল্ম মেকিং বা ফটোগ্ৰাফি শিকিবলৈ বিচাৰি আছে, ভিডিঅ'টো তেওঁলোকৰ লগত শ্বেয়াৰ কৰিব। আশা কৰিছোঁ তেওঁলোকে কিবা এটা শিকিব পাৰিব। আৰু মই এইটো নকওঁ যে মই সকলো জানো, মই চব বস্তুৱে অলপ চলপ জানো, আৰু যিমানখিনি মই জানো সেইখিনি মই শ্বেয়াৰ কৰিবলৈ ট্ৰাই কৰিম। ঠিক আছে, তেতিয়াহ'লে আজি আমি Q&A ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। মোক বহুত কুৱেশ্যনছ আহিছে আৰু মেজৰ কুৱেশ্যন এটাই যে অযান্ত্ৰিক কি হ'ল। মোক সুমন বায়ুৱে সুধিছে, অযান্ত্ৰিক নিউ এপিছড কেতিয়া আৰু চিৰিয়েলখন কেতিয়া আহিব? অ'কে, অযান্ত্ৰিক মোৰ যিমান মনত আছে আমি দুটা এপিছড দিছোঁ এতিয়া অলৰেডি, কিন্তু এইকেইদিন অকণমান বিজি থাকিবলগীয়া হোৱাৰ কাৰণে মই টাইম দিব পৰা নাই, আৰু ইডিঅ' বেলেগ বেলেগ ক'ৰবাত কাম কৰি আছে। আৰু চিৰিয়েলখন মেবি জানুৱাৰী লাষ্টত নহ'লে ফেব্ৰুৱাৰীত, মই এতিয়ালৈকে চিয়'ৰ হোৱা নাই কাৰণ চেনেলৰ পৰা এতিয়ালৈকে আমাক ডেট দিয়া নাই। তো আশা কৰিছোঁ সোনকালে চিৰিয়েলখন আহিব আৰু আপোনালোকে ভালকৈ সঁহাৰি জনাব। নেক্সট কুৱেশ্যনটো পঠিয়াইছে মোক পল্লভ পাঠকে। পল্লৱ পাঠকে দিছে, তোমাৰ মাতটো যেন একদম RJ লেখিয়া, RJ হোৱাৰ সপোন আছিল নেকি, আৰু অযান্ত্ৰিকৰ আইডিয়া কেনেকৈ আহিল? RJ হোৱা মোৰ কেতিয়াও একো সপোন নাছিলে। মই ফিল্ম মেকিঙৰ লগতে বিশেষকৈ জড়িত, সৰুৰ পৰাই এইটোৱে প্লেনিং কৰি আছিলোঁ যে ফিল্ম মেকিঙৰ লগত অকণমান কিবাকিবি কৰিম, আৰু যিখিনি সামৰ্থ্য অনুযায়ী নিজে কৰি আছোঁ আৰু যিমানখিনি পাৰোঁ। আৰু অযান্ত্ৰিকৰ আইডিয়াটো মই কেইটামান পডকাষ্ট ফ'ল' কৰিছিলোঁ বাহিৰৰ, ইম্পালচিভ আৰু অফ দ্য পিল বুলি এটা আছে, অফ দ্য ফিল, চ' এই দুটা পডকাষ্ট চাই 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 মই ভাবি আছিলোঁ যে অসমত কিবা এনেকুৱা কৰিব পাৰি নেকি। আৰু ইউডিৰ লগত মই প্ৰথমতে কথাটো ডিছকাছ কৰিছিলোঁ, তো সিও ক'লে ঠিক আছে আমি ট্ৰাই কৰি চাব কেনেকুৱা হয়, যদি ভাল পায় আমি কণ্টিনিউ কৰিম, নহ'লে বন্ধ কৰি দিম। আৰু মানুহৰ পৰা ভালকৈ ৰেছপঞ্চ পালোঁ, চ' চলি আছে আৰু এতিয়ালৈকে। নেক্সট কুৱেশ্যনটো সুধিছে ছায়া নিকা। ছায়া নিকাই সুধিছে, পূজা ক'ত চাইছা? একচুৱেলি পূজাতে দিছিলে চাগে এইটো কুৱেশ্যনটো, পূজা মোৰ চোৱা নহ'লে এইবাৰ, চ' মই গুৱাহাটীত থাকিবলগীয়া হ'লৰ কাম চলি আছিলে যিহেতু মই ইমান টাইম নাপালোঁ চাবলৈ। তো আশা কৰিছোঁ নেক্সটবাৰ ফ্ৰী হৈ যাম, ভালকৈ নেক্সটবাৰ ভালকৈ চাম। অ'কে, তাৰ পাছৰ কুৱেশ্যনটো সুধিছে বিটিএক্স বোম্বে সুধিছে, লোকেল কুম্ফুৰ টীমটো লাগে অযান্ত্ৰিকত? আমি তেওঁলোকক সুধিছিলোঁ, তেওঁলোকৰ কাৰোবাৰ কিবা বেমাৰ হৈ আছে বুলি ক'লে, সেইটো কাৰণে মেবি আহিব পৰা নাই, আশা কৰিছোঁ সোনকালে আহিব তেওঁলোকো। নেক্সট কুৱেশ্যনটো সুধিছে মাধুৰ্য শৰ্মাই সুধিছে, আপুনি শিৱসাগৰৰ নে? হয়, মই শিৱসাগৰৰ হয়, মই নাজিৰা টাউনতে আৰু। অ'কে, নেক্সট কুৱেশ্যনটো সুধিছে জাহ্নু গগৈয়ে সুধিছে, নিউ এপিছড কেতিয়া আহি আছে আৰু এন ভিডিঅ' ছং এটা কৰক আৰু আপুনি? ভিডিঅ' ছং বহুত দিন কৰা হোৱা নাই, মই আশা কৰিছোঁ তুমি মই এক্টিঙৰ কথা কোৱা নাই, মই এক্টিং কৰিব নাজানো, কিন্তু সৰু সুৰা দুটামান গান ডাইৰেকশ্যন কৰিছিলোঁ, ইমান খাচ নাই হোৱা কিন্তু তথাপিও চলিছিলে আৰু। আৰু নিউ প্ৰজেক্ট আহি আছে, আমি শ্বুট কৰি আছোঁ এইকেইদিন, তো আশা কৰিছোঁ লাহে লাহে এটা দুটাকে আপলোড কৰিব পাৰিম। অ'কে, নেক্সট কুৱেশ্যনটো সুধিছে নৱনিয়াস শৰ্মাই সুধিছে, বিয়া কেতিয়া পাতিবা? বিয়া পাতিব পৰা হোৱা নাই এতিয়ালৈকে, কিমান কৰি লওক চাওঁ কি হয়, লাহে ধীৰে ভাবিম আৰু কি কৰিব পাৰি। অ'কে, তাৰ নেক্সট কুৱেশ্যনটো দিছে ভাৰ্গৱে সুধিছে, অযান্ত্ৰিক বন্ধ হ'ল চাগে ন, ৱেইট কৰিম নে পাহৰি যাম? পাহৰি নাযাব, আমি ট্ৰাই কৰি আছোঁ, এই প্ৰজেক্টটো বহুত দিনৰ পৰা লাগি থাকিবলগীয়া হৈছে মোৰ, লাষ্ট
ছয় সাত মাহ হৈ গ'ল, চ' মই ইমান ফ্ৰীলি মানে অজান্তি কৰিব পৰা নাই। এইটো শেষ হওক আৰু মেবি এমাহ লাগিব চাগে, এক ডেৰ মাহ, তাৰপিছত আপোনালোকে অজান্তিক প্ৰায় যিমান পাৰোঁ আমি দিবলৈ ট্ৰাই কৰিম, আৰু সপ্তাহত মেবি দুটাকৈ দিব পাৰিম চাগে, যদি এই চিৰিয়েলখন ভালকৈ শেষ হয় তেতিয়া। অ'কে, চ' নেক্সট কুৱেশ্যনটো সুধিছে পুনম বসিছে। পুনম বসিছে সুধিছে, হাই ৱেচিছ, হেপী দুৰ্গা পূজা টু অল অফ ইউ, কেন ইউ প্লিজ ইনভাইট বিহাৰবাৰী আউটপোষ্ট টিম ইন ইউৰ শ্ব', ইট উইল বি ফান এণ্ড ক্ৰেজি এপিছ'ড। অঁ, আমি তেওঁলোকৰ লগত কথা পাতি আছোঁ আৰু আহি আছে, সোনকালে আহি আছে, আপোনালোকে ধৈৰ্য ধৰক অলপ, আৰু সেইটোতো জমনি হ'বই এপিছ'ড ছাৰকেইজন আহিলে। নেক্সট কুৱেশ্যন সুধিছে পৰিস্মিতা বৰুৱাই, পৰিস্মিতাই সুধিছে, আপুনি কিয় ইমান লাজকুৰীয়া, মৰম লাগে বাৰু আপোনাক। লাজকুৰীয়া অকণমান লাজ লাগে, সেইটো কাৰণে লাজকুৰীয়া চাগে, মই ইমান কথা ক'ব নোৱাৰোঁ ন, এতিয়াতো মই প্ৰায় ওলাইছোঁৱেই যিমান পাৰোঁ কৈছোঁ, কিন্তু আগতে এনেকুৱা হয় মই নিজৰ কথাখিনি এক্সপ্ৰেছ কৰিব নোৱাৰোঁ, মানে শ্বুটিঙৰ কথা নকওঁ, শ্বুটিঙৰ কথা বেলেগ, কিন্তু এনে নৰ্মেল যদি কাৰোবাৰ লগত কথা পাতিবলৈ হয় মোক অকণমান দিগদাৰ হয় মানে কথা পাতিবলৈ। চ' আশা কৰিছোঁ এতিয়া অকণমান ঠিক হৈছে আৰু লাহে লাহে ঠিক হৈ যাব। চ' ইমানখিনি কুৱেশ্যনছ আহিছিলে মোলৈ আৰু একেখিনি কুৱেশ্যনকে বেছিভাগ ৰিপিট হৈ আছিলে, অজান্তিক কি হ'ল, অজান্তিক আহিবনে নাহে। চ' অজান্তিক আমি কৰি আছোঁ শ্বুট আৰু দুটা এপিছড তোমালোকে চালিছেগৈ, আৰু যদি চোৱা নাই এতিয়া চাওক। অ'কে, ঠিক আছে, তেতিয়াহ'লে আজি মই ভিডিঅ'টো ইমানখিনি শেষ কৰিছোঁ আৰু আপোনালোকে মোক কমেণ্ট কৰি জনাব আপোনালোকে ফটোগ্ৰাফীৰ লগত ৰিলেটেড বস্তু শিকিবলৈ বিচাৰি আছে নে ফিল্ম মেকিঙৰ লগত জড়িত। আৰু মই দুইটা বস্তুৱে লাহে লাহে ষ্টাৰ্ট কৰিম একদম বেচিক্সৰ পৰা, চ' আপোনালোকৰ ইমান প্ৰব্লেম নহ'ব চাগে। আৰু মই আগতে কৰিছোঁ, মই ইমান বেছি নাজানো, মই যিখিনি জানো মই সেইখিনি মোৰ ফালৰ পৰা দেখাবলৈ ট্ৰাই কৰিম। থেংক ইউ এণ্ড গুড নাইট।